ধুনীয়া ধুনীয়া গাড়ীয়ে মানে ঘৰ ভৰাই থৈ দিছোঁ আপোনালোকে লোৱাহে কথা আৰু এইকেইদিনত ঢেৰ গাড়ী ষ্টক হৈ গ'ল এতিয়াও এখন আনিলোঁগৈ এতিয়া আৰু গাড়ী ঢেৰ ষ্টক হৈ গ'ল আপোনালোকে লোৱাহে কথা আৰু যি নহওক সৰুকৈ আপডেট এটা দি দিওঁ বোলো কি কি গাড়ী মোৰ লগত এভেইলেবল আছে এতিয়া এইখনতো মই ভিডিঅ'ত দেখাইছিলোঁৱেই অন্যখন গাড়ীখন অনা ভিডিঅ'টো মই বনাইছিলোঁৱেই এইয়া দলংঘাট হস্পিটেলৰ চাৰজনৰ গাড়ীখন যে আছিলে ফাৰ্ষ্ট অনাৰ গাড়ী এই একদম চালিয়া হৈ আছোঁ এইখন আপোনালোকে ল'ম বুলি ভাবিলোঁ ল'ব পাৰিব দেই এক লাখ আশী হাজাৰ টকা মাত্ৰ ইঞ্জিৰিয়ৰ পৰা আদি কৰি চাওক না ধুনীয়া হৈ আছে গাড়ীখন একো কমি নাই মানে যদি আপোনাৰ এখন এল্ট' লোৱা বাজেট আছে দুহেজাৰ পোন্ধৰশলৈ এল্ট' এখন ল'ব গ'লে দুই লাখ বিছ হাজাৰ ত্ৰিছ হাজাৰ টকা এনেকুৱা আহিছে তাতকৈ এখন লৈ লওক এক লাখ আশী হাজাৰ টকাত ফাৰ্ষ্ট অমাৰ গাড়ী একো কাম কৰিব নালাগে এ চিৰ পৰা আদি কৰি সকলো ৰানিং হৈ আছে কালাৰ দেখিছে নাই মানে এনেকুৱা চাইনিং মাৰি আছে নহয় অৰিজিনেল পেণ্টত আছে গোটেই গাড়ীখন বহুতেই ধুনীয়া হৈ আছে মাত্ৰ চলিছে একচল্লিছ হেজাৰ একচল্লিছ হাজাৰ চলিলে এইখন গাড়ী কি হৈ থাকিব ভাবক আৰু গতিকে এইখন এভেইলেবল আছে এইখনত মই অনা ভিডিঅ'টো বনাইছিলোঁৱেই আপোনালোকে চাব পাৰিব গতিকে সেই দলংঘাট হস্পিটেলৰ চাৰ এজনৰ গাড়ী এখন এইখন লৈ আহিলোঁ এইখন আপোনালোকে ল'ব পাৰিব এক লাখ আশী হাজাৰ টকাত ইনক্লু ইনক্লুডিং ট্ৰেন্সফাৰ ফাৰ্ষ্ট অনা গাড়ী হয় দেই এইখন ৱৰেগেনা এইখন এনেকুৱা চালিয়া হৈ আছে নহয় এইখনো মানে মজা হৈ আছে এইখন ওৱান নাইণ্টি ফাইভ দাম ৰখা গৈছিলে গুৱাহাটীৰে অঁ পাঠশালাৰে পাঠশালেৰে দাদা এজনে ধৰক গাড়ীখন ল'ম বুলি ক'লে তেওঁ বুকিঙো কৰা নাই কিন্তু ল'ম বুলি ক'লে ধৰক মোৰ সেইকাৰণে ধৰক এভেইলেবল আছে বুলিও নকওঁ নাই বুলিও নকওঁ মানে আৰু গতিকে তেওঁ ল'ম বুলি কৈছে আৰু মুঠে যি নহওক এইখন ৱেগেনাৰ ফাৰ্ষ্ট অনাৰ হয় একদম কম চলিছে বিয়াল্লিছ হেজাৰ নে কিমানমান চলিছে এইবোৰ চাওক ৱেগেনাৰ বৰ ধুনীয়া হৈ আছে এণ্টেৰিয়ৰটো গতিকে এইখন যদি বাই চান্স তেওঁ কেনচেল কৰে তেতিয়া এভেইলেবল হ'ব আৰু আপোনালোকে ল'ব পাৰিব গতিকে এইখনো একদম ধুনীয়া হৈ আছিলে এইখন মানে একো কাম নাই আৰু মানে পূৰা ফ্ৰেছ যি নহওক সেইখন গাড়ীটোৰ কথা ক'লোৱেই বাকী এয়া এখন ৱেগেনাৰ এই অনা গৈছে এইখন ৱেগেনাৰ দুহেজাৰ আঠাইছলৈকে টু থাউজেণ্ড টুৱেণ্টি এইটলৈকে সকলো কাগজ পাতি আপডেট হৈ আছে এইখনো ফাৰ্ষ্ট অ'নাৰ হয় দেই চব কাগজ পাতি আপডেট হৈ আছে দুহেজাৰ আঠাইছলৈকে মানে ৰিচেণ্টলি আপডেট কৰা গৈছে এ চি পাৱাৰ উইণ্ড' আদি কৰি সকলো আছে মিউজিক ছিষ্টেম সকলো আছে এয়া ইণ্টেৰিয়ৰ কণ্ডিশ্যন ভালকৈ দেখাব এই চিটটো পিছোৱা হৈ আছে এণ্টেৰিয় কণ্ডিশ্যন পাৱাৰ ইণ্ডো এ চি সকলোবিলাক আছে এইখনৰ দাম আহিব এক লাখ দহ হাজাৰ টকা ইনক্লুডিং ট্ৰেন্সপাৰ দুহেজাৰ আঠাইছলৈকে কাগজ পাতি আপডেট আছে পাছত এইখন এই ইঞ্জিনিয়াৰ দাদাজনৰ গাড়ীখন যে ছুইফ্ট ডিজাৰ এইখন দুহেজাৰ তেৰ চনৰ হয় এইখন আহিব দুই লাখ চল্লিছ হাজাৰ টকা এইখন আপোনালোকে ল'ম বুলি ভাবিলে ল'ব পাৰিব ডিজাৰ মোৰ তাত এ আইখন এভেইলেবল আছে দুহেজাৰ তেৰ চনৰ এখন আৰু এ আই এখন এভেইলেবল আছে দুহেজাৰ বাৰ চনৰ এইখন দুহেজাৰ বাৰ চনৰ আহিব দুই লাখ বিছ হেজাৰ টকা ডিজেলৰ হয় সেইখনো ডিজেলৰ সেইখনো ডিজেলৰ গাড়ী একদম চালিয়া গাড়ী এইখন গাড়ী মানে কি ডিজেলৰ এইখন গাড়ী নহয় একদম মানে বহুতেই ভাল গাড়ী মানে মই নিজে পাৰ্চনেল গাড়ী এখন চলাই আছোঁ মই ভালকৈ জানো যোনে লয় ভাল লাভ হ'ব এইখনৰ এইখন চাওক এইখন দুহেজাৰ তেৰ আৰু এইখন দুহেজাৰ বাৰ গতিকে ল'ম বুলি ভাবিলে আপোনালোকে ল'ব পাৰিব দুয়োখনে নামটো ক'লোৱেই বাকী এইখন ডক্টৰ ছাৰ এজনৰ গাড়ী আৰু ডক্টৰৰ ছাৰজনৰ নামতে ৰেজিষ্টাৰ হৈ আছে এইখন গাড়ী আমাৰ খেত্ৰীৰ পৰা বুকিং কৰিছিলে সেইদিনাখন ভাইটি দুটা আহিলে আহি গাড়ীখন চাই পাই বুকিং কৰিছিলে এইকেইদিনতে ডেলিভাৰী লোৱা কথা কিন্তু কি হ'ল তেওঁলোকৰ বোলে ঘৰৰ কাৰোবাক কাৰোবাক হস্পিটেলত এডমিট কৰিছে গতিকে এইখন তেওঁলোকৰ কেনচেল হ'ল আৰু এইখন এভেইলেবল আছে ডক্টৰ ছাৰৰ না গাড়ী হয় ডক্টৰৰ নামতে ৰেজিষ্টাৰ হৈ আছে মই আৰ চিখন দেখাইছিলোঁৱেই গতিকে এইখন এক লাখ ষাঠি হেজাৰ ল'ব পাৰিব ইনক্লুডিং ডকুমেণ্টছ আৰু দুহেজাৰ তেৰ চনৰ আছিলে চাৰিটা পাৱাৰৱেণ্ডো আছে এ চি আছে মিউজিক ছিষ্টেম আছে সকলো আছে আৰু ফাৰ্ষ্ট অ'নাৰ হয় এইখন এক লাখ ষাঠি হাজাৰ টকাত আপোনালোকে লৈ ল'ব পাৰিব বাকী গাড়ী আৰু এভেইলেবল কি আছে আকৌ এইখনতো ফাইনেন্স চলি আছে এইখন গ্ৰেন আইটেন তেজপুৰৰ এজনে বুকিং কৰিছে আৰু তেওঁ ফাইনেন্স কৰি আছে বাকী এইকেইখন গাড়ী মোৰ লগত এভেইলেবল আছে আৰু ল'ম বুলি ক'লে ল'ব পাৰিব আৰু ভাড়নাখনৰ কথা পাহৰি গৈছোঁ ভাড়াখন দুহেজাৰ তেৰলৈ দুমাহ কম আছে এইখন পেট্ৰলৰ হয় মই দি আছোঁ আঢ়ৈ লাখত মোৰ গাড়ীত আপুনি এক্সিডেণ্টেল কেতিয়াও নাপায় আৰু চিল ইঞ্জিন পাবই পাব এক্সিডেণ্ট ইঞ্জিন ভাল পাবই পাব মই ইঞ্জিন এক্সিডেণ্ট গাড়ী কেতিয়াও নিকিনো ইঞ্জিন বেয়াও কেতিয়াও গাড়ী কেতিয়াও নিকিনো আপোনালোকে নিদিব গতিকে ভাড়াখন পেট্ৰলৰ ভাড়া আঢ়ৈ লাখত মই একদম ধুনীয়া দামত দিছোঁ মই মানে গাড়ীখন আনি কিবা এটা সৰুকৈ মাৰ্জিন এটা ৰাখিহে দিছোঁ গতিকে গাড়ীখন সেইখন লওঁ বুলি ক'লে ল'ব পাৰিব চালিয়া হৈ আছে বুলি কৈছোঁ মোৰ একদম মজা হৈ আছে পেট্ৰলৰ ভাড়া আঢ়ৈ লাখত কেতিয়াও নাপায় গতিকে সেইখন লৈ ল'ব পাৰিব সেইখন ছেকেণ্ড অনাৰ হয় যদি সেইখন লৈ ল'ব পাৰিব সিহঁতৰ ঘৰতে ট্ৰেঞ্চফাৰ হোৱা বুলি কৈছে বাকী একদম মজা হৈ আছে গাড়ী লগ আৰু চলাওক সেইখন গতিকে পেট্ৰলৰ ভাড়াখন আপোনালোকে ল'ম বুলি ভাবিলে ল'ব পাৰিব আৰু গাড়ী আৰু সেয়া হেৰি ষ্টক আৰু আপোনালোকে সৰুকৈ আপডেট এটা দিলোঁ আৰু ক'ত ঘূৰিছে ডেকাব ল'ৰা নে সেনেকৈ আজি ডিউটি যোৱা নাই গোটেই সৰুকৈ ভিডিঅ' এটা বনালোঁ আৰু আপোনালোকক গাড়ীখিনি আপডেট এটা দিলোঁ ল'ম বুলি ভাবিলে ল'ব পাৰিব স্ক্ৰীণত মই ফোন নাম্বাৰটো লগাই থৈ দিম ফুৰিব আহিছোঁ ৰাখিব একদম গান লগাই লৈছোঁ সকলোবিলাক আছে গাড়ী চলালে মানে ফিলেই নহয় একদম মজা লাগিছে চলাই ৰাণিং লাগিছে কৰিব লাগিবা দাই কেনেকুৱা লাগিছে অ ভাল লাগিছেনে আমাৰ এইডোখৰ ক'ত বিচাৰিছে অ শুনাই ক'লৈ আহিছিলা বা হওক দেখিনি হৈছে আমাৰ ঘৰৰ লোকেশ্যন আৰু আমাৰ বিখ্যাত ডাব নাৰিকলত দুটা চাওক আমাৰ থেকেৰা ডাব নাৰিকলৰ বুলি ক'লে বিখ্যাত আহোঁ দেই ডাব নাৰিকল বুলি ক'লে আৰ পি এমৰ পৰা মিটাৰৰ পৰা আদি কৰি গাড়ীখনত কি নাহে মানে আৰ পি এম মিটাৰ আছে ইয়াত চাওক এইটি স্পীডত নাইণ্টি স্পীড গাড়ী মানে কোনো সাৰ কৰে নাই মানে একদম মজাকৈ আছে 那别干乎也好。